ৰাতিপুৱা উঠি পিনে বৰষুণটো একদম নেৰা নেপৰাকৈ দি থাকিল, তো যাব লাগিব এতিয়া ক'তো নাই। তো সেইকাৰণে ভাবছোঁ কি আটাকে বলাও, তো মায়ো নাই এইফালে ঘৰত, দেউতাও নাই, ভাইটি নাই, কোনো নাই ঘৰত, এতিয়া এই মস্ত ঘৰখনত মই আৰু বাবু একলাই আছোঁ। তো এইফালে বাইকখন আছে, এইফালে পূৰা বৰষুণ দি আছে, তো ভাবছোঁ আজি পূৰা ট্ৰেক্টৰে আনিম, তো ভাবি আছোঁ ট্ৰেক্টৰে আনিম বুলি। তো এতিয়া কি হয় চাই লওঁ। আগতে প্ৰথমতে অলপমান ৰাতিপুৱা একো খোৱাই নাই, তো ৰাতিপুৱা উঠি উঠি পিনে মায়ে গেল আমাৰ বাইদেউ আছে ঘৰত, তো ৰঙিয়াত, তো সেইকাৰণে দেউতাই গ'ল বজাৰত, তো ভাইটি গ'ল গাড়ী লৈ ক'তবা, এতিয়া মই আছোঁ ঘৰত একলাই পূৰাই মচলা হ'ব। এইফালে দোকানো আছে, ঘৰো চম্ভালিব লাগিছে, পূৰা ভাই সেইকাৰণে ভাবছোঁ কি আটা অলপমান আনিছোঁ। তো এতিয়া আটা অলপমান মাৰোঁ, ৰুটি দুখনমান বনাই খাওঁ ভাবোঁ আৰু মই। তাৰপিছত দুপৰীয়ালৈকে ভাবি লওঁ কি কৰোঁ, ট্ৰেক্টৰে আনো নেকি, তো সেইকাৰণে পটাপট ৰুটিখিনি আটাখিনি মাৰোঁ, মাৰি পিনে দুখনমান ৰুটি বনাওঁ, বনাই পিনে দিগদাৰটো ভাবা যাওক ট্ৰেক্টৰে আনিম আজি। ঠিক যায় বাইকটো নাহে ক'ত গম পাব আৰু। তো সেইকাৰণে প্ৰথমতে আটাখিনি মাৰি লওক তাৰ আটাৰি, তাৰপিছত ডিপৰাটো ডিপৰা হ'ব। এতিয়া মই চৰি থাকিলে কি হ'ল, সেইকাৰণে পটাপট মাৰি লওঁ ৰ'ব। সমবায় এটা নাই, তো সেইখিনি চালব লগা হৈছে, তো সেইখিনি অলপ অলপ চালি আছোঁ এইফালে সমবায় এটাৰ কাৰণে, নহ'লে আৰু গোটেই একদম কিবা উলি যায় একদম মাহে ক'ৰবাত গৈছে। যাব এইখিনি নি বেছি নালাগে, টিকলা আৰু মইহে, আমাৰ বা সৰু বাবু আৰু মইহে। এতিয়া আছে অলপমান আটা, এইখিনি সৈতে মিক্স কৰি দিম। হৈ যাব, দুখন দুখনকৈ খাম। তাৰপিছত আলু বইল কৰিব দিছোঁ, তো আলু অলপমান ভাজি ল'ম, বইল কৰি লৈছোঁ প্ৰথমতে, অলপ অলপকৈ অলপ ড্ৰাই ফ্ৰাই কৰি দিম, তাৰপিছত এইফালে ৰুটি হৈ যাব আৰু। মাই নহ'লে এই দিগদাৰ আৰু, একদম এফালৰ পৰা এফালে চব কাম কৰি যা। তাৰপিছত ট্ৰেক্টৰ আনিম বুলি ভাবছিলোঁ, পিছত ট্ৰেক্টৰ অনা নহ'ল, সেইকাৰণে খাও খোৱা মেচিনকে লৈ ল'লোঁ। এয়া খাও খোৱা মেচিন, চাওক আপোনালোকে বিশ্বাস কৰিব নোৱাৰে, নকৰিব পাৰে না, সেইকাৰণে দেখাই দিছোঁ এয়া খাও খোৱা মেচিনৰ অৱস্থা। খাও খোৱা মেচিনকে লৈ ল'লোঁ, ট্ৰেক্টৰ নানিলোঁ কাৰণ এই মায়েও নাই কৰোঁ, মায়ে ক'লে কি ঘৰততো এনেই আমাৰ বনোৱা নাযায় ট্ৰেক্টৰ, এইফালে আৰু মায়েও নাই হ'লেও সেই হিচাপত যদি ফাইদাটো উঠে থাকে, এইটো বেয়া কথা দিয়কচোন। এতিয়া মাই নাই বুলি ক'লে আৰু সেইবুলি আৰু গাহৰি আনিকে আৰু বনাম নেকি আৰু, সেইকাৰণে আৰু নহয় আনিলোঁ আৰু গাহৰি। আৰু গাহৰি আনিলে আৰু বহুত বেয়া দেখা পাই যায় না, মায়ে এনেইতো নবনায় ঘৰত আমাৰ, আমি বাহিৰতে খাওঁ, সেইকাৰণে আজি যদি মাই নাই বুলি যদি আমি গাহৰি আনি ঘৰত খাওঁ, এইটো মনত বেয়া লাগব না, সেইকাৰণে মায়েও বেয়া পাব। নানিলোঁ, তাৰপিছত এইখানে ঘাঁহ খোৱা মেচিনকে লৈ আহি পিনে পূৰা বহাই দিছোঁ আৰু কেৰাহীত, একদম পূৰা ধপধপাই জুই উঠি আছে। এইফালে ভাত হ'ল, এইফালে এতিয়া এই মাংসটো হ'বই আৰু বেছি দিন নাই, পানী দি অলপমান উঠলি পাৰিছোঁ, পূৰা খাওঁ আৰু তিনিজনে, মই ভাইটি আৰু দুইটা, দুইটাটো গেলেই ভাত খায়, তাত আৰু সৰু মাইনা আৰু বাবু, খাম আৰু আজি একদম পূৰা উঠি আছে, পক পক কৰে, ভক পক কৰোঁ, কোনে পায় আৰু আজি ঘাঁহ খোৱা মেচিনকে খাম আজি। হৈ আছে আৰু লাহে লাহে। তো আপোনালোকে কমেণ্ট কৰি জনাবচোন কোনে কোনে চৌকাত ৰান্ধি ভাল, ভাত ভাল পায় না না এই গেছত ৰান্ধি পিনে। মোৰ কিন্তু চৌকাই বেষ্ট, চৌকাত একদম পূৰা আপোনাৰ এক ঘণ্টাৰ ভিতৰত পূৰা মজা খানা হৈ যায়, এইবিলাক গেছতো সিমানে টাইম লাগিব, কিন্তু হ'লেও গেছত সোৱাদ নালাগে, কিন্তু চৌকাত যোনটো তৰকাৰী বা মাংস বনোৱা যায় না সেইটোৰ সোৱাদটো বহুত বেলেগ, সেইকাৰণে আৰু মোৰ চৌকাই বেষ্ট। জুইকুৰা ধৰি লৈছোঁ, পূৰা বহাই দিছোঁ আৰু, এতিয়া হৈ লওক খাম আৰু মজাকৈ। এইফালে ৰেডি, এইফালে মাংস, মাংস